হেল্ল' বন্ধুসকল, আজি এটা নতুন আপোনালোকৰ কাৰণে ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো খাই খুবেই বেছি ভাল লাগে আৰু টেষ্টি হয়। এইটো হৈছে ষ্টাফ কেপচিকামৰ ৰেচিপি। ইয়াৰ কাৰণে মই 4টা মিডিয়াম চাইজৰ কেপচিকাম লৈছোঁ। তো এতিয়া মই কেপচিকামকেইটা ছাইডৰ পৰা ধুনীয়াকৈ কটাৰীখন এবাৰ ঘূৰাই দিম আৰু ভিতৰত যিখিনি আছে আমি গোটেইখিনি উলিয়াই আনিম। গুটি বা ছাইডৰ পাৰ্টটো ধুনীয়াকৈ ক্লিন কৰি ল'ম, যাতে সম্পূৰ্ণ তললৈকে ষ্টাফিংখিনি আমি ভৰাব পাৰোঁ। আৰু তাৰ কাৰণে মই 2 ধৰণৰ ষ্টাফিং ইউজ কৰিম আৰু কিছুমান ভেজিটেবল মই কাটি লৈছোঁ, যেনে বিলাহী, গাজৰ গ্ৰেট কৰি লৈছোঁ, ধনিয়া, নহৰু, কেপচিকাম আৰু পিঁয়াজো কাটি লৈছোঁ। ইয়াৰ লগতে অলপমান মই চিকেন লৈছোঁ। চিকেনৰ পিচকেইটা একদম সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনি বস্তু দি আমি 4টা ষ্টাফ কেপচিকাম আমি বনাব পাৰিম। অন্য হাতেদি এখন ফ্ৰাই পেন গৰম হোৱাৰ লগে লগে তাত তেল দিছোঁ। মিঠাতেল অলপ ইউজ কৰিছোঁ। তাতে পিঁয়াজ, নহৰু, কেপচিকাম আৰু মই গ্ৰেট কৰি লোৱা গাজৰখিনিও দি দিছোঁ। এই ধৰণে ধুনীয়াকৈ মই লৰাই লৈছোঁ আৰু ধুনীয়াকৈ লৰাই লোৱাৰ পিছত মছলাখিনি দিয়া আৰম্ভ কৰিছোঁ, যেনে হালধি গুড়া, জিৰা ধনিয়া গুড়িখিনি মই ঘৰতেই ৰেডি কৰিছোঁ। নিমখ আৰু গোটেইখিনি মই ধুনীয়াকৈ বস্তুখিনি এবাৰ লৰাই দিছোঁ। আৰু এইখিনিতে মই 2টা আলু বইল কৰি মেছ কৰি লৈছিলোঁ। বইল কৰা আলু 2টাও মই এই চব্জিখিনিৰ লগত মিলাই দিছোঁ আৰু এতিয়া গোটেইখিনি মই আকৌ এবাৰ লৰাই দি যিখিনি মই ধনিয়া কাটি লৈছিলোঁ, ধনিয়াখিনিৰ ওপৰত দি পেলাই মোৰ যিখিনি ভেজিছৰ যিটো ষ্টাফিং আছিলে সেইটো ৰেডি কৰি ল'লোঁ। অন্য হাতেদি আৰু এখন মই ফ্ৰাই পেনত মিঠাতেল লৈ মিঠাতেলটো গৰম হোৱাৰ লগে লগে পিঁয়াজ দিলোঁ, স্প্ৰিং অনিয়ন দিলোঁ আৰু তাতে যিখিনি মই চিকেন মাংস কাটি থৈছিলোঁ সেইখিনি দিলোঁ আৰু হালধি গুড়া, জিৰা ধনিয়া গুড়ি আৰু অকণমান মই বেছি পৰিমাণত 1 টিস্পুনৰ নিচিনা জালুকৰ গুড়ি দিলোঁ। তাৰপিছত মই নহৰু, জিৰা ধনিয়া গুড়ি আৰু ধনিয়া পাত আৰু মই বিলাহী দি ধুনীয়াকৈ গোটেইখিনি লৰাই মই 5 মিনিটমান ঢাকনখন মাৰি মই কুক হ'ব দিলোঁ, সিজিব দিলোঁ। অন্য হাতেদি এইটো এটা বিৰাট এটা ইম্পৰ্টেণ্ট ষ্টেপ, এইটো আপোনালোকে কেতিয়াও মিছ নকৰিব। মই এটা বলত অলপমান মিঠাতেল, জালুকৰ গুড়ি আৰু নিমখ মিলাই ধুনীয়াকৈ মিক্স কৰি কেপচিকামকেইটাৰ ভিতৰে বাহিৰে ধুনীয়াকৈ বাহিৰলৈকে ধুনীয়াকৈ মই ব্ৰাছ এডাল দি লগাই ল'লোঁ। আপুনি ব্ৰাছ যদি ইউজ কৰিব পাৰে, নতুবা ধুনীয়াকৈ চামুচ এখনৰ সহায়তো ভিতৰে বাহিৰে ধুনীয়াকৈ আপুনি তেলখিনি লগাই ল'ব পাৰে। এইটো কৰিলে কি হয়, আমাৰ সোৱাদত কোনো কমি নহয়। য'ত অকণমানো নিমখ যদি লগা নাছিলে বা জালুকৰ গুড়ি লগা নাছিলে, সম্পূৰ্ণ ধুনীয়াখিনি হৈ যায়। অন্যহাতে আমাৰ চিকেনখিনিও হৈ পৰিছে। এতিয়া মই নেক্সট মোৰ যিখিনি চীজ আছে, চীজখিনি মই ধুনীয়াকৈ গ্ৰেট কৰি ল'ম, যাতে আমাৰ খাওঁতে চীজৰ সম্পূৰ্ণ আমি সোৱাদ পাওঁ। গতিকে আহকচোন এতিয়া আমি ষ্টাফিংটো কেনেকৈ কৰিছোঁ কেপচিকামত আৰম্ভ কৰোঁ। প্ৰথম কেপচিকামটো ল'লোঁ, তাৰপিছত চিকেনখিনি অলপ মই ষ্টাফিং এটা ল'লোঁ, তাৰপিছত মই ভেজিজৰ ষ্টাফিং এড কৰিলোঁ। তাৰ ওপৰত মই অলপ চীজ দি দিম, যাতে ধুনীয়াকৈ চীজখিনি ভিতৰত মেল্ট হৈ যায়। আৰু লাষ্ট কোটিং মই কৰিম চিকেন ষ্টাফিং দি, আৰু তাৰ ওপৰত চীজ দি পেলাই মই যিটো কেপচিকামৰ ওপৰৰ যিটো লেয়াৰ আছিলে সেইখন দিয়াৰ লগে লগে এডাল টুথপিক দি মই ক্ল'জ কৰিম। এইটো কাৰণে টুথপিক লগাই দিম, এইটো কাৰণে যাতে আমি যেতিয়া মাইক্ৰ'ৱেভতে বনাওঁ বা কেৰাহীতে বনাওঁ, সেইখন ওপৰৰ পৰ্চনটো যাতে পৰি নাযায়। ঠিক আছে, ঠিক একেধৰণে আৰু এটা কেপচিকাম ৰেডি কৰি লৈছোঁ। একেখিনিয়ে ষ্টাফিং, চিকেন দিলোঁ, তাৰপিছত ভেজিজৰ লেয়াৰটো দিলোঁ, তাৰপিছত মই চীজ দিলোঁ, এগেইন মই অকণমান চিকেন দিম আৰু লাষ্টত চীজ দি পেলাই মই ওপৰৰ কভাৰটো ইউজ কৰি পেলাই মই টুথপিক দি এইটো বন্ধ কৰি দিম। এতিয়া আপুনি যদি মাইক্ৰ'ৱেভত বনাব লৈছে, তেতিয়াহ'লে 180 ডিগ্ৰীত প্ৰিহিটেড অভেনত আপুনি 25 মিনিটছ আপুনি বেক কৰিব লাগিব। আৰু যদি কেৰাহীত বনাব লৈছে, তেতিয়াহ'লে অলপমান 10 মিনিটমান ল' ফ্লেমত আপুনি ঢাকনখন মাৰি পেলাই প্ৰিহিট কৰি ল'ব আৰু একেই 25 মিনিটছৰ কাৰণে ঢাকনখন বন্ধ কৰি আকৌ আপুনি কুক কৰি ল'ব।
চ' 25 মিনিটৰ পিছত আহক চাওঁ আমাৰ কেপচিকামকেইটা কেনেকুৱা হৈছে। দুটা হৈছে মোৰ কেৰাহীত বনোৱা আৰু এই বাকী ছাইডৰ দুটা হৈছে মই মাইক্ৰৱেভত বনোৱা। কোনো ডিফাৰেঞ্চ নাই, কোনো ধৰিবই নোৱাৰে ক'ত আমি বনাইছোঁ, আৰু টেক্সচাৰৰ কোনো ডিফাৰেঞ্চ নাই, সোৱাদতো কোনো ডিফাৰেঞ্চ নাই। গতিকে দুই ধৰণৰ পদ্ধতি আপুনি ব্যৱহাৰ কৰি বনাব পাৰে। গতিকে ভৱিষ্যতেও যদি আপোনালোকে মোৰ পৰা এই ধৰণৰ ধুনীয়া ধুনীয়া ৰেচিপি চাব বিচাৰে, তেতিয়াহ'লে মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। চ' নেক্সট ভিডিঅ'ত লগ পাম বুলি আশা ৰাখিলোঁ। বাই ফৰ থেংকছ ফৰ ৱাচিং এণ্ড বাই ফৰ নাও।